গুৱাহাটীৰ আকাশত বায়ুসেনাৰ চমক। নৌখনকৈ বিমানৰ চমকপ্ৰদ প্ৰদৰ্শনেৰে মহানগৰীৰ লাচিত ঘাটত বায়ুসেনাৰ গ্ৰেণ্ড এয়াৰ শ্ব'। ব্ৰহ্মপুত্ৰৰ ওপৰত 30 মিনিটৰ শ্বাসৰুদ্ধকৰ কলাকৌশল প্ৰদৰ্শন। অপ্ৰতিৰোধ টীম সূৰ্যকিৰণ এৰোবেটিক। বায়ুসেনাৰ সূৰ্যকিৰণ স্কোৱাডে প্ৰদৰ্শন কৰা এই এয়াৰ শ্ব' উপভোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ভাৰতীয় বায়ুসেনাৰ সূৰ্যকিৰণ এৰোবেটিক টীমৰ দ্বাৰা প্ৰদৰ্শিত হক MK-132 বিমানৰ চমকপ্ৰদ এয়াৰ শ্ব' প্ৰত্যক্ষ কৰি আপ্লুত মুখ্যমন্ত্ৰী। ইণ্ডিয়ান এয়াৰফৰ্চক ধন্যবাদ জনাইছোঁ যে গুৱাহাটীত তেওঁলোকে এনেকুৱা সুন্দৰ অনুষ্ঠান এটা আমাৰ বাবে লৈ আহিছিলে আৰু স্বাধীনতাৰ অমৃত মহোৎসৱৰ যি স্পিৰিট, সেই স্পিৰিটক আমাৰ বহুখিনি আগুৱাই লৈ গ'ল। জনসাধাৰণৰ মাজত এটা স্বদেশ প্ৰেমৰ ভাৱনা জগাই তুলিলে। মই ভাবোঁ যে গোটেই ডিছপ্লেটোৱে ইণ্ডিয়ান এয়াৰফৰ্চৰ প্ৰতি আমাৰ যুৱ শক্তিক আকৰ্ষণ কৰিব। তেজপুৰৰ বায়ুসেনা চাউনীৰ পৰা পুৱা 10:25 উৰণ আৰম্ভ কৰা এই 9খন বিমানৰ 5 নম্বৰ বিমানখন উৰুৱাইছে অসম সন্তান উইং কামাণ্ডাৰ ৰূপম বৰদলৈয়ে। যোৰহাটৰ সন্তান ৰূপম বৰদলৈৰ চমকপ্ৰদ প্ৰদৰ্শন চাবলৈ গুৱাহাটীত উপস্থিত পিতৃ মাতৃৰ লগতে পৰিয়ালৰ আন সদস্যসকলো। পুত্ৰৰ চমকপ্ৰদ প্ৰদৰ্শনত গৌৰৱী পিতৃ মাতৃয়ে ক'লে, সি সৰুৰ পৰাই তাৰমানে পাইলট হোৱাৰ, আমাৰ ঘৰ ৰৰিয়া এয়াৰপৰ্টৰ ওচৰত, প্লেন দেখি থাকে। সৰু অৱস্থাৰ পৰাই সি মানে মানে কবিতা লিখি থাকে। NDA পৰা ওলাই আকৌ এয়াৰফৰ্চৰ ছিলেকশ্যন বৰ্তা, সেই ছিলেকশ্যনো ক্লিয়াৰ কৰিলে, কৰি পেলাই তাৰপিছত পাইলট হ'ল আৰু, এতিয়া এই চলি আছে কাম কৰি। গুৱাহাটীত আজি প্ৰথম নিজৰ অসমত এয়া মানে সাংঘাতিক এটা অনুভূতি হৈছে, এটা অভূতপূৰ্ব। এজন ডিফেন্স এয়াৰফৰ্চৰ এজন মানে আমাৰ বায়ুসেনা বাহিনীৰ এজন তেওঁ কৰ্তব্যৰত বিষয়া হিচাপে আমি গৌৰৱ অনুভৱ কৰোঁ আৰু এয়া ভগৱানৰ ওপৰত কথা সকলো, তেওঁ সপোন যিটো আছিল সপোন পূৰালে। স্বাধীনতাৰ অমৃত মহোৎসৱ উপলক্ষে আয়োজিত এই এয়াৰ শ্ব'ৰ মূল লক্ষ্য হ'ল যুৱ প্ৰজন্মক ভাৰতীয় বায়ুসেনাৰ প্ৰতি আকৰ্ষিত কৰা। ভাৰতীয় বায়ুসেনাত প্ৰয়োজন আছে অসম সন্তানৰ, কিন্তু যুৱক যুৱতীসকলে ভাৰতীয় বায়ুসেনাত কিয় যোগদান কৰিব তাৰো ব্যাখ্যা আগবঢ়ালে বায়ুসেনাৰ অৱসৰপ্ৰাপ্ত অসম সন্তানসকলে। যিটো থ্ৰিল আপুনি এডভেঞ্চাৰ প্লাছ কেৰিয়াৰ অপশ্যন, ইমান বঢ়িয়া, এনেকুৱা এটা লাইফ নাপায় ক'তো। এয়াৰফৰ্চে চান্স দিছে ল'ৰা ছোৱালীক জইন কৰিবলৈ, এটা কেৰিয়াৰ অপশ্যন কৰিবলৈ, লাইফ অফ এডভেঞ্চাৰ, মানে 18-19-20 ইয়াৰ ল'ৰা ছোৱালীক কি লাগে, সকলোখিনি পায়। যিকোনো মানুহ পাইলট হ'ব পাৰে, কিন্তু পাইলট হৈ পেলাই এই ফাইটাৰ এয়াৰক্ৰাফ্ট চলোৱা, আনলেছ নিজৰ ভিতৰৰ পৰা এটা সেই এডভেঞ্চাৰ, সেই ফিলিংটো নাথাকে, তেতিয়াহ'লে ফাইটাৰ পাইলট হ'ব নোৱাৰে। এই এয়াৰ শ্ব' স্বচক্ষে প্ৰত্যক্ষ কৰি যথেষ্ট উৎসাহিত হৈছে এইসকল শিক্ষাৰ্থী। লাগিলে এনেকুৱা এটা মটিভ থাকে যে আমি, এটা ইচ্ছা থাকে যে আমি কেতিয়াবালৈ এয়াৰফৰ্চ জইন কৰিব পাৰোঁ, বহুত ভাল লাগিছে। আজি মোৰ ফাৰ্ষ্ট টাইম আজি এনেকুৱা দেখা পোৱা, আৰু মই এইটো NCCৰ মাজেৰে দেখা পাইছোঁ আৰু বহুত ভাল লাগিলে চাই। ভয় লাগিছে আজি প্ৰথমবাৰ এনেকুৱা ক'ব পাইছোঁ, তো ভয়টো লাগিব আৰু, তো মোৰ এইটো সপোন আছে, এইটো চেষ্টা কৰিম। অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত আছিল ৰাজ্যপাল জগদীশ মুখীৰ সহধৰ্মিনী প্ৰেম মুখী, ইষ্টাৰ্ণ এয়াৰ কমাণ্ডৰ এয়াৰ মাৰ্শাল DK পাটনায়ক, মুখ্য সচিব পৱন বৰঠাকুৰৰ লগতে প্ৰতিৰক্ষা বিভাগৰ বহুকেইগৰাকী শীৰ্ষ বিষয়া। ভিডিঅ' জাৰ্নেলিষ্ট হিতেশ ডেকাৰ সৈতে ঋষিৰাজ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।